Hi, good morning. Welcome to my channel. Aje mor mar ghorot aje khota putibo. Sei karone ahi golo khoa pa uthi. Ya ghor already adha bhangi dile. E dekhise. Ya boti jao bohi ase. Aro ya podjol ready kori rakhise. Ya go manoni ready kori rakhise. Yeah, got khani hoy gol. I got a little bit of a logo annual hog. Itne gaumbura. Sota bazaar hai isse dekhi se kam paise se utpat kya hai kuchhe dum dum. Mobile to dia pasta ka toh asim bolao kya. Yeah. Yeah. Bonti zalal hai. Bhala ek khola ghor to banai koi jate success hoy. Dunia hoy ya giti. Yeah, khuta banai thuse. Yeah, ghor to banai se lekin to tuk tak banai thole aru. Onen jana ghor ta paisa hetu karone. Aji khuta arambho koribo. Aji din to bhal. Ghor logot au mane 5 lakh taka bhoi pela banai ase. Dao koi mane Assam type banai asu. Assam type banai asu mane. Hosai mise. Amar juti mako ghor bhalke banai diya hobo. তাহলে নে এটা জুতিয়ে মানে এটা মুরগি মাংস ভুনা কই খাব রুটি ভাজি মো ঘর মুরগি এটাও না পাগো গো ভালকে বানাই দি আবো আ মোবাইলে থাকা 500 টাকা তো মুখ দিয়া হই দিয়া মজা ছোটটা বাজাতে কি বই তা উঠাক বেশি তুমি পকাত কেন গ লাগি আছে মনটো খুখু লাগিছে দুখু লাগিছে আনন্দও লাগিছে দুখু লাগিছে কারণ বাপেক নাই একটু দিলা না বিদা I'm going to go to the house.
মই বোলো আজি দেওবা অকণ বেছিকে খুম উপায় নাই আৰু এয়া আমাৰ ওচৰৰ মামা দেই আহিলে চাই লওক কিমান ধুনীয়া লুটুপথুপীয়া বগা মামা এয়া নাতি এয়া খুটা পুটা দেয়া মছলা ঢালিৰ পৰা আহিলে ইতা তোমাৰ নামটো কি ভালকে কোৱাচোন গীতাংশু অঁ কোৱা পঢ়িছা নে পঢ়িছা আজি এয়া খুটাত মছলা দিব আহিলা আশীৰ্বাদ কোৱা ঘৰটো ভালে ভালে হওক ন সোনকালে হওক আকৌ ঘৰ ওলোৱা খাব লাগিব নহয় হয়নে নহয় হাই হেল্ল' গাইজ আজি পুৱাই পুৱাই আপোনালোকৰ ওচৰত এটা ব্লগ বনালোঁ আমাৰ মাৰ ঘৰত আজি ঘৰৰ খুটা পোতা হৈছিলে সেই গতিকে ৰাতিপুৱা ৰাতিপুৱাই মৰ্ণিং মৰ্ণিঙে আপোনালোকৰ ওচৰত ভিডিঅ'টো আগবঢ়ালোঁ সকলো মানুহে এটা এটা পকা ঘৰ বনাবলৈ সকলোৱে আশা থাকে আৰু সেই গতিকে মোৰ মায়ে এতিয়া বৰ্তমান এটা অনুদানৰ ঘৰ সোমাইছে সেইকাৰণে মায়ে আজি খুটাটো আৰম্ভ কৰিলে আৰু যিটো নিয়ম নীতিৰে খুটা এটা পুতিলে দুজন মানুহ মাটি প্ৰসাদে মুঠি দি অকণমান চাহ দি যিটো নিয়ম কৰিব লাগে সেই নিয়ম পৰম্পৰাৰে খুটাটো পুতিলে আৰু ময়ো গৈ ভিডিঅ'টো বনাই দিলোঁ সেই গতিকে আজিৰ ভিডিঅ'টো চাব ভাল লাগিলে আৰু ভিডিঅ' বনোৱাত অকণমান সহায় কৰিব আপোনালোকৰ সহায়ে বহুত আগবাঢ়িব পাৰি আপোনালোকে ভিডিঅ'বোৰ চালে আমাৰো মনত উৎসাহ আহে সাহস আহে ধন্যবাদ